बम बम भोले ठीक है भाई गुड मॉर्निंग আজি প্ৰথমটো ব্লগ হ'ব অৰ্থাৎ মোৰ উইক এণ্টাৰটেইনমেণ্টৰ অন্তিমটো ব্লগ হ'ব য'ত আমি অনুষ্ঠানো দেখুৱাম সাধাৰণতে অনুষ্ঠানলৈ গ'লে কেৱল অনুষ্ঠান থাকে আৰু আজি ব্লগ আমি এটা ৰোড ট্ৰিপলৈ ওলাইছোঁ টুৱাৰ্ডছ বাবাধাম মানে গুৱাহাটীৰ পৰা প্ৰায় 1200-1500 কিলোমিটাৰ হ'ব গতিকে কিমান হয় নাজানো কিলোমিটাৰ মাৰি লৈছোঁ এণ্ড গৈ আছোঁ চিধা চ' কিপ ৱাচিং আজি অনুষ্ঠানটো চাব কাইলে গোটেই দিনটোৰ জাৰ্ণি পৰহি গোটেই দিনটোৰ জাৰ্ণি কিপ অন ৱাচিং ঠিক আছে চলো সো ইয়া আমাৰ আৰু এজন যাত্ৰী বাবলি ৱেলকাম সো গাইজ আমি পাই গলো নলবাৰী নলবাৰী এখন ৰেষ্টুৰেণ্ট আছে য'ত আমি ইউজুৱেলি প্ৰগ্ৰেম কৰিবলৈ গ'লে তাতে সোমাওঁ দেন চাওমিন খাওঁ আৰু কিবাকিবি খাওঁ আৰু খেল চাই আছোঁ আজি বিৰাট কোহলিয়ে মাৰি আছে পূৰা এতিয়ালৈকে আউট হোৱা নাই বাৰু 24 ৰান হৈছে তেখেতৰ চ' খাইছোঁ তাৰপিছত আকৌ ওলাম যে বাবলি এক্সাইটেড পুরা মানে আজি প্রোগ্রামও আছে আজি ব্লগত প্রোগ্রামও দেখি পাব তো প্রোগ্রামের বাইরে বাইরে এটা নতুন দিনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া আমি গৈ আছোঁ বাবাধাম এয়া পেটলা দিগন্ত পেটটো চাওক তাৰ পেটটো লগালে উহাটো লৈ দিছে আৰু কালি প্ৰগ্ৰেমটো চালে আপোনালোকে বহুত ভাল লাগিলে কালি বঙাইগাঁৱৰ বৰপাৰাত অনুষ্ঠান কৰি চ' আমি এতিয়া 4 জনে মানুহ দিগন্তৰ গাড়ীখনত এয়া 4 জন কালি বাবলিক অকণমান লাইটৰ পোহৰটো কম আছিলতো ভালকৈ দেখা নাছিলে সেইকাৰণে আজি ভালকৈ দেখাই দিছোঁ চ' এতিয়া আমি বিআরপিএল পাৰ হ'লোঁ দেন আমি এটা এখন হোটেল আছে এই আলিপুৰদুৱাৰ পাৰ হৈ তাতে আমি লাঞ্চ কৰিম আৰু খুব ধুনীয়া জেগা আচলতে ৰাস্তাবোৰ খুব ভাল গতিকে আমি গৈ আছোঁ অকণ নাজাৰাবলৈ চাই লওক যিসকল লোক বঙাইগাঁৱৰ পৰা ইফালে অহা নাই স্পেচিয়েলি ভিডিঅ'টো আপোনালোকৰ কাৰণে কিপ অন ৱাচিং আৰু খুব ভাল ঠাই বঙাইগাঁওখনতো সদায় ভাল পাওঁ বুলি মই কৈ অলপ মই ফেভৰেট প্লেচিন চাম গতিকে চাই থাকক আৰু বহুতখিনি জমনি হ'বলৈ গৈ আছে গংগাত গা ধুবলৈ আছে এই বহুত কিবা কিবি কৰিবলৈ আছে গতিকে কি মন ৱাচিং আমি আপোনালোকক লৈ যাম জয় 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 শিৱ শংকৰ সো গাইজ এতিয়া আমি হেৰি পাম কোকৰাঝাৰৰ যিটো সোমাই যায় এই ৰোডটো পাম চ' কোকৰাঝাৰলৈ সোমাই যোৱা যিটো ৰাস্তা আছে তাত মানে খুব ধুনীয়া কমলা পায় চ' আপোনালোকে যদি এইফালে কেতিয়াবা আহে তাৰপৰা কমলা কিনিব অলপ দামটো বেছিকৈ লয় বাইদেউসকলে কিন্তু খুব ভাল টেষ্ট নৰ্মেলি ইয়াতে বহুত কমলা পায় কিন্তু আজি কমলাৰ মানে বজাৰবোৰ অকণ কমকৈ পৰিছে বাট হ'লেও লোকেল কমলা পাই গ'লোঁ এণ্ড এতিয়া আমি মানুহ চাই ষ্ট্ৰবেৰী ঠিকে পাইছ বাবলি কেনে টেষ্ট কেনে নাজালি কলপৰ ভাগ্য ভাল চ' গাইজ আমি এতিয়া অসম পাৰ হ'বলৈ ওলাইছোঁ এইটো চেক গেট আছিলে ৱেলকাম টু ৱেষ্ট বেংগল চ' গাইজ এতিয়া আমি বেংগলত সোমাই পেলাই অলপ ৰিফ্ৰেছ কৰিবলৈ ৰখিলোঁ ৰাতি টোপনি ক্ষতি হৈছে দিগন্ত চকুবিলাক সৰু হৈ হৈ গৈ আছে দেখোন কথাটো হ'ল এনেকুৱা ধৰণৰ যে জীৱনটোত যদি আপোনালোকে ৰোড ট্ৰিপলৈ যোৱা নাই মই বহুতবাৰ গৈছোঁ ৰোড ট্ৰিপত আমি দিল্লী গৈছোঁ পাঞ্জাবো গৈছোঁ ন ৰাস্তা বুলি পেলাই পাঞ্জাবৰ বৰ্ডাৰো পাইছোঁগৈ আমি ৰোড ট্ৰিপৰ মজাটো বহুত বেছি বেলেগ হয়
আৰু যেতিয়াই নিজৰ ভালপোৱা মানুহ কেইজনমান থাকে নিজৰ বন্ধু কেইজন থাকে বেষ্ট ফ্ৰেণ্ডছ কিছুমান থাকে তেতিয়াহ'লে ৰোড ট্ৰিপটো শুনত হোৱা হৈছে ৰোড ট্ৰিপ গ'লে এইটোৱে ভাল হয় যে আমি লোকেলছ বস্তু কিছুমান আমি এক্সপেৰিমেণ্ট কৰিব পাৰোঁ লাইক ক'ৰবাত গৈছে আমি কিবা এটা বস্তু দেখিছোঁ খাবলৈ মন গৈছে খাইছোঁ পেচাব কৰিবলৈ মন গৈছে পেচাব কৰিছোঁ এই হোৱাট এভাৰ উই ৱান্ট টু ডু উই কেন চ' গতিকে এতিয়া আমি এতিয়া মই গাড়ী চলাম দিগন্তৰ পেছে ভাগৰ লাগিছে লেটছ গ' চ' আমি হিন্দু ধৰ্মৰ মতে যাত্ৰা কালত যেতিয়া গণেশ বাবা দেখি পাওঁ তেতিয়াহ'লে যাত্ৰা সফল হয় এয়া গণেশ বাবা আমি এতিয়া পাই গ'লো এতিয়া শিলিগুড়ি পাম আৰু 100 কিলোমিটাৰ আৰু আছে এণ্ড তাতে আমি ভাত খাম ভোকো লাগিছে গেছ হৈ আছে পেটটো অকণমান আৰু ৰিলায়েন্সৰ তেল পালোঁ গোটেই ৰিলায়েন্সৰ তেল ভাল ফ্ৰীতে প্ৰমোশ্যন কৰি আছোঁ কিন্তু মই ৰিলায়েন্সৰ তেল খুব ভাল পাওঁ মাইলেজ খুব ভাল দিওঁ গতিকে চাই থাকক আমি ক'ত ক'ত যাওঁ কি কি কৰোঁ জায়গা না